ইয়াত বিবাহিত হৈ তেওঁ গৃহস্থ বেলেগত থাকে, সংসাৰৰ নানা
আপুনি আজি সুন্দর আবৃত্তি করে আমাক আপ্লুত করেছে তার পিছত এজন সর্বসাধারণ মধ্যবিত্তীয় অসমীয়া পুরুষ বা নারীয়ে সাধারণতে কি করলে হয় তেও কিবা এটা কথা লিখিলে হয় ফেসবুকত দিলে হেতেন লাইক আর কমেন্ট তেও বিচারিলে হেতেন আর এনেকুয়া বন্ধ বারত তেও কেতিয়াবা গই ইমান ডাঙর ডাঙর শপিং মল গুৱাহাটীত হয়েছে আমার তো কর্তব্য নয় আমি তালে গই সেলফি উঠি আমি একমান ফটো দিব পারি সেইখিনি করে যদি মোৰ আপত্তি নাই তার বাহিরলে গই তার বাহিরত থকা পৃথিবীখনক এই যে বিৰিকি বিদাৰি চোৱাৰ মনৰ মাজত যিটো হেঁপাহ আৰু হাবিয়া সেই হেঁপাহ আৰু হাবিয়াৰ বাবে জন্ম হৈছে আন্তৰিক সংযোগৰ আৰু সেইবাবে আজি আপোনালোক আছে মই ভাবো এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যিটো কাম আমি সকলোৱে কৰি আছো আমাৰ অজ্ঞাত সাৰে আমাৰ ব্যক্তিত্বৰ মাজত এনেকৈ চেতনা আমাৰ মাজলৈ আহিছে যে আমি তেনেকৈ নথাকাকৈ বা নকৰাকৈ থাকিব নোৱাৰো তেনে মুহূৰ্ত পাপৰি কৌকা ধৰা বৰঠাকুৰ এক উজ্জ্বল ব্যতিক্ৰম মই ভাবো তেওঁ এই অনাগত সময়ত কাৰ্তমহন্ত ডাঙৰীয়ে কৈছে লীনা বাইদেউ কৈছে তেওঁ যাতে এই যিটো যাত্ৰা এই যাত্ৰাত যাতে আমি কেৱল হাত চাপৰি মাৰি চাহ খাই ভাল হোৱা বুলি কৈ আমাৰ দায়িত্ব সামৰিলে নহব তেখেতে বৰ সুন্দৰভাৱে মহন্ত ডাঙৰীয়ে কৈছে আমি যদি ক'ৰবাত কেতিয়াবা সহায় সহযোগ কৰিব পাৰো তেতিয়াহ'লে কিন্তু সেই সহায় সহযোগ কৰাৰ ক্ষেত্ৰত আমি কৃপণালী কৰা অনুচিত কৃপণালী কৰিলে আমি নৈতিকভাৱে কিবা কথা ভুল দেখুওৱাৰ বা সমালোচনা কৰাৰ এই নৈতিক অধিকাৰটো কিন্তু আমি হেৰুৱাই পেলাম কাৰণ এইখন পৃথিৱী আমি সকলো যি মানুহ জীয়াই থাকিব সেইটো অৱস্থাতে গৈ আছে মোক লীনা বাইদেউ কৈছিল যে আমিও চাইছিলো ময়ো চাইছিলো মোৰ দেউতাক মই বিদেশৰ বহু ঠাইলৈ লৈ গৈছিলো কাৰণে মই গৌৰৱ কৰোঁ ইজিপ্তৰ পিৰামিডৰ আগত দেউতাৰ লগত থকা মোৰ ফটোখন মই গৌৰৱ কৰোঁ কিন্তু একো ডাঙৰ কথা নহয় মই ভাবো বিদেশলৈ যোৱা কৰবালৈ যোৱাতকৈ ডাঙৰ কথা নহয় আন্তৰৰ মৰমেৰে সৈতে সন্মানেৰে সৈতে আমাৰ সেইসকল মানুহক আমি আৱৰি ৰাখিব পাৰিছোনে নাই এই যে বুঢ়া বুঢ়া গোন্ধোৱা বুলি কৈ কবিয়ে ইমান কাব্যিক সত্তাৰে সৈতে মনোভাৱভাৱে বিশ্লেষণ কৰা কথা যাৰ সজীৱ কণ্ঠ কুমাৰ কুমাৰ ভট্টাচাৰ্যই ইমান আত্মিকভাৱে তেখেতে আবৃত্তি কৰি আমাৰ মনৰ মাজত সোমোৱাই গ'ল অন্তৰিক সংযোগ ইতিমধ্যে স্থাপন হ'ল তাৰ পৰৱৰ্তী সময়ত মই ভাবো গোটেই অসমৰ যি মানুহক সচেতন বুলি ভাবে যি মানুহে ভাবে আমি সকলোকে সমালোচনা কৰাৰ আমি ক্ষুদ্ৰ যাৰ আগবঢ়া গৈ উঠিবলৈ মই প্ৰস্তুত সেই মানুহৰো কিন্তু দায়িত্ব আছে সেই মানুহৰো কৰ্তব্য আছে আমি নিজৰ দায়িত্বৰ প্ৰতি সচেতন হৈ পাপৰি কৌকা ধৰা বৰঠাকুৰৰ আন্তৰিক সংযোগৰ এই যাত্ৰাৰ জৰিয়তে যাতে অসমক অন্তত আমি গৌৰৱ কৰিব পাৰোঁ 14 বছৰ আগতে হিউৱেন চাঙে যেনেকৈ আহি কৈছিল যে অসমৰ ভাষাটো বেলেগ লগতে কৈছিল অসমৰ মানুহৰ অতিথি পৰায়ণতাৰ কথা মহাত্মা গান্ধীয়ে যে কৈছিল প্ৰথমবাৰ আহি যে আমি যিখন ৰাম ৰাজ্যৰ কথা ভাবিছো শংকৰদেৱে 550 বছৰ আগতে অসমত পাতিছিল আৰু পিছৰবাৰ 4 নম্বৰবাৰ যেতিয়া 1946 চনত স্বাধীনতাৰ আগত তেওঁ আগে শুৱালকুছিলৈ গৈ কৈছিল যে অসমৰ শিপিনীয়ে তেওঁলোকৰ বোৱা কাপোৰত সৰগৰ সপোন ৰচনা কৰিব পাৰে এই যিটো অসমীয়া মানুহৰ ব্যতিক্ৰমী চৰিত্ৰ লাহে লাহে ধূসৰ আৰু বিবৰ্ণ হৈ আহিছিল তাৰ আগত স্পীড ব্ৰেকাৰ বা গতিৰোধক নিৰ্মাণ কৰিবলৈ পাপৰি কৌকা ধৰা বৰঠাকুৰ আগবাঢ়িছে আহক আমি সেই কথা সেই গতিৰোধক নিৰ্মাণৰ কথা আমিও এটা এটা গতিৰোধক বনাওঁ আমি ৰাস্তা বেয়া আমি নিবিচাৰোঁ বেয়া ৰাস্তাত বৰ বেছি গতিৰোধকো নিবিচাৰোঁ কিন্তু আমাৰ এই ধ্বংসকামী বিপদগামী যাত্ৰাৰ আগত এই গতিৰোধক নিৰ্মাণৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া অনাগত সময়ত আৰু বেছি শক্তিশালী হওক আৰু তাৰ পৰা বিস্ফোৰিত হোৱা সেইবোৰ সবল বা উপাদানে অসমীয়া মানুহক জগাই তোলক আৰু আমাৰ চেতনা উজ্জীৱিত কৰক এইখিনি কথা কৈ পাপৰি কৌকা ধৰা বৰঠাকুৰক পুনৰবাৰ অভিনন্দন আৰু অনাগত সময়ৰ বাবে শুভকামনা জনাই মই মোৰ